নমস্কাৰ বন্ধু বান্ধৱীসকল, এনে ষ্টাডি পইণ্টলৈ আপোনালোক সকলোকে স্বাগতম। আজি পুনৰ আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ আগত লৈ আহিছোঁ। এই ভিডিঅ'টো হৈছে আমাৰ পুৰণি পেঞ্চনৰ ওপৰত। যিহেতু সমগ্ৰ ভাৰতৰ কৰ্মচাৰীসকলৰ বাবেই OPSটো মূল দাবী হয়, সেইকাৰণে মই ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। অনুগ্ৰহ কৰি বেয়াকৈ কমেণ্ট নকৰিব। মই যোৱাকালি ছত্তীশগড় চৰকাৰৰ এখন চিঠি শ্বেয়াৰ কৰিছিলোঁ। সেই চিঠিখনত কি কি বিষয় আছিল মই আপোনালোকক পঢ়ি শুনাইছিলোঁ। সেই চিঠিখনত স্পষ্টভাৱে দিয়া আছিল কেইবাটাও এজেণ্ডা, আৰু সেই এজেণ্ডাসমূহৰ ওপৰতে ছত্তীশগড় চৰকাৰে বিত্ত বিভাগৰ লগত এটা সভাত মিলিত হৈছিল। আৰু সেই সভাত কি কি বিষয় নিৰ্ণয় লৈছে OPSৰ ওপৰত, অৰ্থাৎ ৰাজস্থান চৰকাৰৰ ওচৰত যি এটা দল পঠিয়াইছিল ছত্তীশগড় চৰকাৰে, সেই দলে কি প্ৰতিবেদন দিছে, তাৰ ওপৰতে মই আজিৰ ভিডিঅ'টো লৈ আহিছোঁ। গতিকে বলক আমি চাই লওঁ কি কি বিষয়ত ছত্তীশগড় চৰকাৰে সিদ্ধান্ত লৈছে, অৰ্থাৎ OPS কেনেদৰে তেওঁলোকৰ ৰাজ্যত লাগু কৰিব। তাৰ আগতে আপোনালোকক এটা অনুৰোধ বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত মোক প্ৰেৰণা যোগাব। আৰু যিসকল বন্ধু বান্ধৱী আমাৰ চেনেললৈ নতুন আহিছে তেওঁলোকক অনুৰোধ, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, পৰৱৰ্তী সময়ত তেনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথমে পোৱাৰ বাবে। গতিকে বলক আগবাঢ়ি যাওঁ বন্ধু বান্ধৱীসকল। এই পেপাৰখনৰ নাম হৈছে দৈনিক ভাস্কৰ, ৰায়পুৰৰ, 8/4/2022, অৰ্থাৎ আজিৰ পেপাৰ হয়। ইয়াত দিয়া আছে যে GPFৰ বাবে এপ্ৰিল মাহৰ পৰা টকা কাটিব। অৱসৰপ্ৰাপ্ত কৰ্মচাৰী বা মৃত কৰ্মচাৰীসকলৰ যি কেছ আছিল সেইটো আজি নিষ্পত্তি হৈছে। তাৰপিছত ইয়াত চাব, পুৰণি পেঞ্চন দিয়াৰ বাবে বিত্ত বিভাগৰ বৈঠকত কেইবাটাও সিদ্ধান্ত লোৱা হৈছে। তাৰপিছত এইখিনিত চাব কি দিছে, ৰাজ্যৰ অধিকাৰী আৰু কৰ্মচাৰীক পুৰণি পেঞ্চন দিয়াৰ বাবে মন্ত্ৰণালয়ত বিত্ত বিভাগৰ লগত মহত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে। ইয়াত পেঞ্চনৰ বাবে কৰ্মচাৰীসকলৰ বেতনৰ পৰা GPFৰ বাবে টকা কৰ্তন কৰা হ'ব। প্ৰত্যেক মাহতে মূল বেতন আৰু DAৰ পৰা 12% কৰ্তন কৰা হ'ব GPFৰ বাবে। এই কৰ্তন সম্ভৱতঃ এপ্ৰিলৰ পৰা হ'ব। তাৰপিছত তলত চাব, বৈঠকত যিসমূহ সিদ্ধান্ত লোৱা হৈছে এই সিদ্ধান্তসমূহ বিত্ত বিভাগৰ ভাৰপ্ৰাপ্ত মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী ভূপেশ বঘেলক দিয়া হ'ব। ইয়াৰ পিছতেই অন্তিম আদেশ জাৰি কৰা হ'ব। কোৱা হৈছে যে খৈৰাগড় উপ নিৰ্বাচনৰ পিছতেই কেবিনেটৰ বৈঠক অনুষ্ঠিত হ'ব। বুধবাৰে আৰু এটা সিদ্ধান্ত লোৱা হৈছে যে কৰ্মচাৰীসকলৰ 2004 পৰা লাগু হোৱা নতুন অংশীদাৰী পেঞ্চনৰ যিমান টকা জমা হৈছে সেই টকা কৰ্মচাৰীসকলৰ নিজৰ বেংক একাউণ্টত উভতাই দিয়া হ'ব। এই প্ৰক্ৰিয়াৰ কাৰণে কিছু সময় লাগিব পাৰে। কৰ্মচাৰীসকলৰ বেতনৰ পৰা যি অংশ কৰ্তন কৰা হয় সেই কৰ্তন কৰা বন্ধ কৰি দিয়া হ'ব। সকলো বিষয় নিষ্পত্তি কৰাৰ বাবে পেঞ্চন চেল গঠনৰ প্ৰস্তাৱ আহিছে। এই বিষয়ত এতিয়ালৈকে কোনো অন্তিম সিদ্ধান্ত লোৱা নাই, কিন্তু কোৱা হৈছে যে বেছি সংখ্যক অধিকাৰীয়ে সহমত প্ৰকাশ কৰিছে। এনেকৈয়ে আজিৰ বিষয়ত পুৰণি পেঞ্চন ব্যৱস্থা লাগু কৰাৰ বাবে কৰ্মচাৰীসকলৰ অংশদান কৰ্তন বন্ধ কৰা, অৰ্থাৎ কৰ্মচাৰীসকলৰ পৰা NPSৰ নামত যি 10% কাটি ৰাখে সেইটো বন্ধ কৰা, NPSত চৰকাৰে দিয়া ধন কৰ্তন বন্ধ কৰা, অৰ্থাৎ NPS কৰ্মচাৰীসকলক GPF DPF একাউণ্ট খোলাৰ নতুন GPFৰ একাউণ্ট এজিৰ দ্বাৰা ৰখা হ'বনে নহয়, ৰাজস্থানৰ চিষ্টেমৰ ওপৰত ষষ্ঠ যোজনা
এস জি এস এস লাগু করার 1 নভেম্বর 2004 পুরনি পেনশন যোজনা লাগু হওয়ার দিনলৈকে অবহেল গ্রহণ করা কর্মচারী বা মৃত কর্মচারী সকলের কেস নিষ্পত্তির আদি বিষয়ের উপর মন্থন করা হয়েছে। এই আমি আগতেই জানো যে আগতে এজেন্ডা দিছিলে কি কারণে মিটিংটা হব, গতি সেইখানে জানোই আমি। তারপর দিয়ে আছে আমার জানা আছে যে রাজ্যের অধিকারী সকল অর্থাৎ রাজস্থানত জয়পুরত গই রাজস্থান সরকারের দ্বারা পুনরায় লাগু করা পুরনি পেনশনের সিস্টেমের অধ্যয়ন করা হয়েছে, তার আধারতে ইয়াতো নির্ণয় লওয়া হব। মুখ্যমন্ত্রী ভগেলে বিধানসভার বাজেটত রাজ্য সরকারের সরকারি অধিকারী আর কর্মচারী সকলক পুরনি পেনশন দিয়ার কথা ঘোষণা করেছে। গতিকে বন্ধু বান্ধবী সকল, ছত্তিশগড় রাজ্যের কর্মচারী সকলের বাবে এটা একটা বহুত ভাল খবর হয়। যেহেতু OPS আমার সমগ্র ভারতের কর্মচারী সকলের মূল দাবি, সেই কারণে মই এই ভিডিওটো আপনার শেয়ার করেছো। বন্ধু বান্ধবী সকল, আমার রাজ্যের মুখ্যমন্ত্রীয়ে যিমানে কই নাথাকক NPS কর্মচারী সকলের হিতকর হয়, কিন্তু এইটো ইতিমধ্যে রিটায়ার্ড হওয়া কর্মচারী সকলে ভালদরে জানে আর আমিও এই বিষয়ত কিছু কথা হলেও জানো বা অনুমান করব পারো। আমার মূল দাবি এটাই হয়, সেইটো হয়েছে আমাক পুরনি পেনশন দিব লাগে, অর্থাৎ পুরনি পেনশন ঘুরাই দিব লাগে, আর ইয়ার বাবে যিমানে আন্দোলন করব লাগে আমি করে থাকিম। এইটো আমার প্রাপ্য হয়, NPS আমার ভবিষ্যতের একটা সম্বল হয়, বুড়া বয়সের সম্বল হয়। গতিকে বন্ধু বান্ধবী সকল, ভিডিওটো চাই কেনেকুৱা পালে অনুগ্রহ করে কমেন্ট করে জানাই দিব। যদি ভিডিওটো চাই ভাল পায় তেনে ভিডিওটো লাইক শেয়ার কমেন্ট করে আগন্তুক দিনত প্রেরণা যোগাব। আর যখন বন্ধু বান্ধবী আমার চ্যানেলের নতুনকে আছে তোলক অনুরোধ, অনুগ্রহ করে চ্যানেলটা সাবস্ক্রাইব করে লব, পরবর্তী সময় তেনে ধরনের বাতরি সমূহ পুনপ্রথমে পয়ার বাবে, অর্থাৎ ভিডিও সমূহ পুনপ্রথমে পয়ার বাবে। গতিকে আপনার ভালে থাকুক, কুহলে থাকুক, এইখিনি কয়ে মই আজির ভিডিওটো সমাপ্ত করলো। ধন্যবাদ।